ৰাজ্যৰ ভিন্ন প্ৰান্তত ধুমুহাৰ সংহাৰ অব্যাহত আছে ধুমুহাত বিভিন্ন প্ৰান্তত ক্ষতিগ্ৰস্ত হৈছে ঘৰদুৱাৰ ভাগি শূন্য বিশূন্য হোৱা পৰিলক্ষিত হৈছে গছ বাগৰি পৰিছে আৰু এনে ধৰণৰ পৰিস্থিতিৰ সৃষ্টি হৈছে ৰাজ্যৰ ভিন্ন প্ৰান্তত লক্ষীমপুৰতো ধুমুহা শিলাবৃষ্টি জনজীৱন স্তব্ধ ধুমুহাই বিস্তৰ ক্ষতি কৰিলে বিভিন্ন অঞ্চলত ধুমুহাত তছনছ বগী নদীৰ বিহু মঞ্চ উৰুৱাই নিলে বহু বাসগৃহৰ টিনপাত ৰাজ্যৰ ভিন্ন স্থানত ধুমুহাৰ সংহাৰ অব্যাহত লক্ষীমপুৰতো ধুমুহা শিলাবৃষ্টি জনজীবন স্তব্ধ হৈ পৰিছে ধুমুহাই বিস্তৰ ক্ষতি কৰিছে বিভিন্ন অঞ্চলত ধুমুহাত তছনছ বগী নদীৰ বিহু মঞ্চ উৰুৱাই নিলে বহু বাসগৃহৰ লগতে টিনপাত লক্ষীমপুৰত ধুমুহা শিলাবৃষ্টিত জনজীবন স্তব্ধ হৈ পৰিছে চৰাইদেউ সোণাৰীতো প্ৰবল ধুমুহা বৰষুণৰ দেখিবলৈ পোৱা গৈছে ধুমুহাই বিস্তৰ ক্ষতি সাধন কৰিছে বৃহত্তৰ অঞ্চলটোত উৰুৱাই নিছে টাই আহোম যুৱ পৰিষদৰ বিহু মঞ্চ কেইবাগৰাকীও বিশিষ্ট শিল্পীৰ অনুষ্ঠান আছিল দেওবাৰে আৰু অনুষ্ঠানৰ পূৰ্বে ধুমুহাই তছনছ কৰিছে বিহুতলি চৰাইদেউ সোণাৰীতো প্ৰবল ধুমুহা বৰষুণ ধুমুহাই বিস্তৰ ক্ষতি সাধন কৰিছে বৃহত্তৰ অঞ্চলটোত উৰুৱাই নিছে টাই আহোম যুৱ পৰিষদৰ বিহু মঞ্চ কেইবাজনো বিশিষ্ট শিল্পীৰ অনুষ্ঠান আছিল দেওবাৰে আৰু অনুষ্ঠানৰ পূৰ্বে ধুমুহাই তছনছ কৰে বিহুতলি।